নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 13 জানুৱাৰী অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেবাটাও ৰাতিপুৱাৰ নতুন খবৰ যুগুতোৱা হৈছে আৰু এনেকুৱা ধৰণৰ খবৰসমূহ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ভিডিঅটোত এটা লাইক কৰি উৎসাহিত কৰিব অসম চৰকাৰে সমগ্ৰ অসমবাসীৰ বাবে এটা সুখবৰ প্ৰেৰণ কৰিছে যোৱাকালি বজালী মহকুমাক চৰকাৰী জাননী প্ৰকাশেৰে পূৰ্ণাংগ জিলা হিচাপে ঘোষণা কৰিলে যোৱাকালি অসম চৰকাৰে পুনৰবাৰ এখন নতুন জিলা ঘোষণা কৰিলে সেই জিলাখনৰ নাম হৈছে বজালী আৰু এতিয়া এই অৰ্ডাৰ হৈছে গভৰ্ণৰৰ ফালৰ পৰা অসম চৰকাৰৰ ফালৰ পৰা এইখন অৰ্ডাৰ যোগে বজালীক নতুন জিলা হিচাপে ঘোষণা কৰিছে পুনৰবাৰ অসমত বৃদ্ধি পাইছে এখন নতুন জিলা অসম চৰকাৰে মহিলা তথা জ্যেষ্ঠ নাগৰিকৰ যাতায়াতৰ সুবিধাৰ্থে গুৱাহাটী মহানগৰীত আৰম্ভ কৰিছে বিনামূলীয়া চিটি বাছ সেৱা অসম চৰকাৰৰ পৰিবহণ বিভাগৰ উদ্যোগত এই ঘোষণা কৰা হ'ল আৰু যোৱাকালি গোলাপী বাছ সেৱা আৰু মহিলা আৰু জ্যেষ্ঠ নাগৰিকৰ বাবে গুৱাহাটীত বিনামূলীয়া চিটি বাছ সেৱা আৰম্ভ কৰা হৈছে আৰু এই সেৱাসমূহ লাভ কৰিবৰ কাৰণে আপোনালোকে কি কৰিব লাগিব সেৱা লাভৰ বাবে প্ৰয়োজনীয় নথি পত্ৰ আপোনালোকৰ লাগিব আৰু মহিলাসকলৰ বাবে কোনো পৰিচয় পত্ৰৰ প্ৰয়োজন নাই এই বাছখনত উঠিবৰ কাৰণে আৰু জ্যেষ্ঠ নাগৰিকসকলৰ বাবে প্ৰয়োজন হ'ব আধাৰ কাৰ্ড পেন কাৰ্ড ড্ৰাইভিং লাইচেঞ্চ আৰু যিকোনো চৰকাৰী পৰিচয় পত্ৰ আপোনালোকৰ থাকিব লাগিব আৰু আপোনালোকে ক'ৰ পৰা এই বাছত উঠিব পাৰিব বিনামূলীয়াকৈ এক নম্বৰ খানাপাৰাত ইয়াৰ লোকেশ্যন আছে পল্টন বাজাৰ জালুকবাৰী আৰু ফৰেষ্ট গেট চান্দমাৰী জালুকবাৰী ইয়াত আছে আৰু বশিষ্ঠ মন্দিৰ জালুকবাৰী পল্টন বাজাৰ আৰু খানাপাৰা আই এছ বি টি গেমছ আৰু লগতে বিলেট জালুকবাৰী বুলি উল্লেখ কৰা আছে আৰু লোকেশ্যন কেইটা মই আপোনালোকক কৈ আছোঁ বেটাপাৰা জালুকবাৰী পল্টন বাজাৰ এইকেইটা লোকেশ্যনত আপোনালোকে এই চৰকাৰী যি চিটি বাছ প্ৰেৰণ কৰা হৈছে বিনামূলীয়াকৈ আপোনালোকক গুৱাহাটী মহানগৰীৰ বাবে এইটো আপোনালোকে ইয়াত লাভ কৰিব পাৰিব মহিলাসকলৰ বাবে বিনামূলীয়াৰ জ্যেষ্ঠ নাগৰিকৰ বাবে এই প্ৰমাণ পত্ৰ হ'লে আপোনালোকে বিনামূলীয়াকৈ ভ্ৰমণ কৰিব পাৰিব দেৱব্ৰত শইকীয়াৰ পৰা বিৰোধী দলপতি মৰ্যাদা কৰ্তনত স্থগিতাদেশ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কংগ্ৰেছ বিধায়ক দেৱব্ৰত শইকীয়াৰ পৰা বিৰোধী দলপতি মৰ্যাদা কৰ্তন কৰাৰ নিৰ্দেশত স্থগিতাদেশ দিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে 1 জানুৱাৰীত শইকীয়াৰ পৰা বিৰোধী দলপতিৰ মৰ্যাদা কৰ্তন কৰাৰ প্ৰসংগত নিৰ্দেশনা প্ৰকাশ কৰিছিল অসম সচিবালয়ে আৰু তাৰ পিছতে আদালতৰ কাষ চাপিছিল কংগ্ৰেছ বিধায়কগৰাকী আদালতে শইকীয়াৰ আবেদনৰ শুনানি গ্ৰহণ কৰি দুসপ্তাহৰ ভিতৰতে নিজৰ স্থিতি স্পষ্ট কৰিবলৈ অসম বিধানসভাৰ সচিব আৰু প্ৰধান সচিবৰ লগতে ৰাজ্যৰ মুখ্য সচিবলৈ নিৰ্দেশনা প্ৰেৰণ কৰা হৈছে উল্লেখযোগ্য যে বিৰোধী দলৰ দলপতি হোৱাৰ বাবে বিধানসভাৰ মুঠ আসনৰ 1.6% দ্বিতীয় সৰ্বাধিক আসন লাভ কৰা দলটোক লাগে বুলি উল্লেখ কৰে সেই অনুসৰি কংগ্ৰেছৰ বিধায়কৰ সংখ্যা হৈছে 21 জন 21 জনকৈ হ্ৰাস পোৱাৰ বাবেই শইকীয়াৰ পৰা বিৰোধী দলপতিৰ মৰ্যাদা কৰ্তন কৰা হৈছিল 21 জনৰ পৰা যেতিয়া নেকি আৰু 2 জন কমি গ'ল তাৰ পাছতেই বিৰোধী দলপতিৰ মৰ্যাদা কৰ্তন কৰা হৈছিল 2016 চনৰ বিধানসভাৰ নিৰ্বাচনত মুঠ 26 খন আসনত জয়ী হৈছিল কংগ্ৰেছ কিন্তু পৰৱৰ্তী সময়ত দলটোৰ 2 গৰাকী বিধায়কৰ মৃত্যু হয় ইয়াৰ লগতে 2 গৰাকী বিধায়কে অসম বিধানসভাৰ বিধায়ক পদৰ পৰা পদত্যাগ কৰিছে ইফালে উপ নিৰ্বাচনত নিজৰ 2খন আসন হেৰুৱাবলগীয়া হ'ল কংগ্ৰেছ দলে যাৰ উল্লেখযোগ্য যে শইকীয়াৰ পৰা বিৰোধী দলপতিৰ মৰ্যাদা কৰ্তন কৰাৰ পিছতে তীব্ৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল কংগ্ৰেছ দলে আৰু তেনে সময়তে আদালতৰ এই নিৰ্দেশনাই কংগ্ৰেছ নেতাসকলৰ মুখত হাঁহি বিৰিঙাইছে অসমৰ কোন জিলাত কৰোণাৰ ভেকচিন লাভ কৰিব অসমত 7,400 লোকলৈ কৰোণাৰ ভেকচিন প্ৰথম এই তালিকাসমূহ প্ৰকাশ কৰা হৈছে দীৰ্ঘদিনৰ অপেক্ষাৰ অন্ত পেলাই মঙলবাৰে গুৱাহাটী পালিহি কৰোণা ভাইৰাছৰ ভেকচিন উত্তৰ পূৰ্বৰ 2খন ৰাজ্য মেঘালয় আৰু অসমৰ বাবে অনা হৈছে মুঠ 20টাকৈ পেকেটছ অৰ্থাৎ বস্তা তাৰে 17টা অসমৰ বাবে আৰু 3টা মেঘালয়ৰ বাবে আৰু প্ৰথম পৰ্যায়ত 2,15,000 পালি ভেকচিন অনা হৈছে উল্লেখযোগ্য যে পুনেৰ ছেৰাম ইনষ্টিটিউটৰ পৰা কলকাতা হৈ বিমানত অনা ভেকচিন অসমত 16 জানুৱাৰীত দিয়া হ'ব আৰু অসমৰ মুঠ 74টা স্থানত এই ভেকচিন স্বাস্থ্যকৰ্মীক দিয়া হ'ব বুলি পোনে পোনে জনাইছে আৰু লগতে পুনেৰ পৰা কলকাতা হৈ আহিছে ভেকচিনসমূহ অসমৰ বাবে 17 পেকেট আহিছে আৰু 16 তাৰিখে গোটেই অসমত 74 স্থানত স্বাস্থ্যকৰ্মীসকলক ভেকচিন দিয়া হ'ব আৰু অসমৰ বাবে পুনৰ পৰা অসম অনা ভেকচিন বিমানবন্দৰত চমজি লৈ এনেদৰে কয় বিষয়াগৰাকী আৰু উল্লেখযোগ্য যে মুঠ অসমত 7,400 লোকক 16 জানুৱাৰীত অসমত ভেকচিন দিয়া হ'ব উক্ত দিনত সৰ্বভাৰতীয় পৰ্যায়ত মুঠ 5 লাখ লোকক ভেকচিন প্ৰদান কৰা হ'ব বুলি উল্লেখ কৰিছে
আৰু ভেকচিন কোন কোন স্থানত দিয়া হ'ব সুধা প্ৰশ্নৰ উত্তৰত স্বাস্থ্য বিভাগৰ বিষয়ে গৰাকীয়ে এই কথা উল্লেখ কৰে অসমৰ 33খন জিলাত সকলো চিকিৎসা মহাবিদ্যালয় আৰু জিলা চিকিৎসালয়ত ভেকচিন প্ৰদান কৰা হ'ব বুলি উল্লেখ কৰে আৰু লগতে এই কথা উল্লেখ কৰিছে যে কিছুমান নিৰ্দিষ্ট আৰু নিৰ্বাচিত স্বাস্থ্য কেন্দ্ৰতো ভেকচিন প্ৰদান কৰা হ'ব আৰু ইফালে 16 জানুৱাৰীত ভেকচিন দিয়াৰ পিছতে পৰৱৰ্তী সময়ত 28 দিনৰ পিছত দ্বিতীয় পালি ভেকচিন একেসকল লোকক দিয়া হ'ব বুলি উল্লেখ কৰে মঙলবাৰে অনা ভেকচিনসমূহ বিমানবন্দৰৰ পৰা পোনে পোনে নি টেষ্ট ভেকচিন ষ্টৰত ৰখাৰ ব্যৱস্থা কৰা হৈছে যান বাহন আৰক্ষীৰ কামক লৈ অসন্তুষ্ট প্ৰাক্তন মুখ্য সচিব কুমাৰ চন্দ্ৰ কৃষ্ণ আৰু অসম আৰক্ষীক দিলে এই পৰামৰ্শ ৰাজ্যৰ প্ৰাক্তন মুখ্য সচিব কুমাৰ চন্দ্ৰ কৃষ্ণৰ এটা টুইটে ৰাজ্যৰ প্ৰশাসনিক মহলত তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে গুৱাহাটী মহানগৰীৰ যান বাহন আৰক্ষীৰ কামক লৈ প্ৰশ্ন উত্থাপন কৰে প্ৰাক্তন মুখ্য সচিবগৰাকীয়ে যান বাহন নিয়ন্ত্ৰণ বিভাগৰ ব্যক্তিগত মনোযোগৰ প্ৰয়োজন বুলিলে কুমাৰ চন্দ্ৰ কৃষ্ণই আৰু তেও মহানগৰীৰ ৰাজপথত যাত্ৰা কৰাৰ সময়ত সন্মুখীন হোৱা অসুবিধাৰ কথা উল্লেখ কৰি এটা টুইটে তীব্র চাঞ্চল্যকৰ সৃষ্টি কৰিছে উল্লেখযোগ্য যে বৰ্তমান সময়ত মহানগৰীৰ কেইবাখনো ফুট অভাৰব্ৰিজ নিৰ্মাণৰ কাম চলি থকাৰ বাবে হাৰাশাস্তিৰ সন্মুখীন হবলগীয়া হৈছে সাধাৰণ লোক আৰু সাধাৰণ লোক অসুবিধাৰ সন্মুখীন হলেও সেই প্ৰসংগই ৰজাগড়ৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম নহয় যদিও এগৰাকী প্ৰাক্তন মুখ্যমন্ত্ৰী তথা এগৰাকী কেবিনেট পৰ্যায়ৰ মৰ্যাদা থকা বিষয়ে সন্মুখীন হোৱা অসুবিধাৰ প্ৰসংগই বিভিন্ন প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে আৰু প্ৰাক্তন মুখ্য সচিবগৰাকীয়ে ফেচবুকত লিখিছে গুৱাহাটী ট্ৰেফিক এট ইটছ ৱৰ্ষ্ট টুডে নিডছ পাৰ্চনেল এটেনশ্যন অফ ট্ৰেফিক মেনেজমেণ্ট গ্ৰুপ আৰ্জেণ্টলি উল্লেখ কৰিছে আৰু লগতে @ আসাম পুলিচ বুলি উল্লেখ কৰিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক দেখা গ'ল নিশাৰ অন্ধকাৰত খেতিপথাৰৰ মাজত কি কৰিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 24 জানুৱাৰীত নলবাৰীলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ আগমনৰ পূৰ্বে নলবাৰীৰ এখন বিশেষ খেতিপথাৰত একাংশ সতীৰ্থ মন্ত্ৰীসহ উপস্থিত হ'ল মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু নলবাৰীৰ পাইকাৰ কুচিৰ পথাৰত উপস্থিত হৈছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু তেওঁলোকে পথাৰ পৰিদৰ্শন কৰিছে লগতে যাতায়াতৰ লগতে বিভিন্ন দিশৰ বুজ লয় মন্ত্ৰী দলটোৱে কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিত বিজেপিৰ নামনি অসমৰ শক্তি প্ৰদৰ্শন কৰিব আৰু উক্ত দিনাই নামনি অসমৰ কেইবাখনো জিলা সামৰি অনুষ্ঠিত হ'ব বিশাল ৰাজহুৱা সভা অমিত শ্বাহে নিৰ্বাচনী প্ৰচাৰ চলাব লগা সভাস্থলীতে নামনি অসমৰ কেইবাগৰাকী সদৌ অসম ছাত্ৰ সন্থা আৰু কংগ্ৰেছৰ নেতাই গেৰুৱা বসন পৰিধান কৰিব বুলি জানিব পৰা গৈছে ইতিহাসত বিৰল হৈ আছে আজিৰ এই 13 জানুৱাৰীৰ দিনটো অসমীয়া বাৰ্তালোচনীৰ জোনাকীৰ প্ৰথম সংস্কৰণ প্ৰকাশ পাইছিল আজিৰ দিনটোত আৰু লগতে ভাৰতৰ প্ৰথমজন মহাকাশচাৰী ৰাকেশ শৰ্মাৰ জন্ম হৈছিল এই আজিৰ দিনটোতে আঞ্চলিক দলৰ মিত্ৰতাক লৈ এতিয়া আলোচনা অব্যাহত আছে সমাগত বিধানসভা নিৰ্বাচনক কেন্দ্ৰ কৰি শিবিৰে শিবিৰে অব্যাহত আছে মিত্ৰতাৰ অংক নতুনকৈ গঠন হোৱা আঞ্চলিক দলসমূহৰ মাজতো ইতিমধ্যে মিত্ৰতা কেন্দ্ৰিক আলোচনা আৰম্ভ হৈছে এই ক্ষেত্ৰত অসম জাতীয় পৰিষদ আৰু ৰাজ্যৰ দলৰ চূড়ান্ত মিত্ৰতাৰ ইংগিত দি লগতে এজেপিৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে কয় যে তেওঁলোকৰ দৰে সকলো আঞ্চলিক ৰাজনৈতিক শক্তিক একত্ৰিত কৰি আগবাঢ়ি যাব আঞ্চলিক দলসমূহৰ মাজত শীঘ্ৰে মিত্ৰতা সম্পৰ্কীয় আলোচনা অব্যাহত আছে আৰু লগতে শীঘ্ৰে ভাল খবৰ অহাৰ সম্ভাৱনা আছে আনহাতে নিৰ্বাচনী ফলাফল সন্দৰ্ভত সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰত তেওঁ কয় যে অসম জাতীয় পৰিষদে কিমান আসন পাব সেয়া নিৰ্ধাৰণ কৰিব অসমৰ জনগণে 100-150 আসন পাব বুলি অহংকাৰীহে ক'ব পাৰে কিন্তু বিজেপিয়ে অসমৰ জনসাধাৰণক বিশ্বাসঘাতক প্ৰতাৰণা কৰাৰ পাছতো অসমৰ ৰাইজ এক বিকল্পহীনতাত ভুগিছিল আৰু পঞ্চায়ত নিৰ্বাচন বা বিগত নিৰ্বাচনসমূহত অসমৰ ভোটাৰে বিকল্প বিচাৰি পোৱা নাছিল বুলি উল্লেখ কৰে এতিয়াৰ পৰা অসমত এখন জাতীয়তাবাদী চৰকাৰ প্ৰতিষ্ঠাৰ ক্ষেত্ৰত আঞ্চলিক শক্তিসমূহ একেদৰে আগবাঢ়িব লাগিব সেয়া নিৰ্ধাৰণ কৰিব অসমৰ জনসাধাৰণে আঞ্চলিক শক্তিৰ পথ দেখুৱাই দিয়াৰ দায়িত্ব অসমৰ জনসাধাৰণৰ ৰাষ্ট্ৰীয় দলৰ সৈতে মিত্ৰতাৰ সম্ভাৱনা নচ্ছেদ কৰি লুৰিণজ্যোতি গগৈয়ে পুনৰ কয় যে ৰাষ্ট্ৰীয়তাবাদী আৰু লগতে সাম্প্ৰদায়িক শক্তিৰ লগত অসম জাতীয় পৰিষদে কেতিয়াও মিত্ৰতা নকৰে ৰাষ্ট্ৰীয়তাবাদী শক্তিৰ সৈতে বুজাবুজি
থকা দলৰ সৈতে মিত্ৰতা কোনো পৰিস্থিতিতে সম্ভৱ নহয় বুলি উল্লেখ কৰে লৰিণজিত গগৈয়ে। উল্লেখযোগ্য যে যোৱাকালি অসম জাতীয় পৰিষদৰ গুৱাহাটীস্থিত মুখ্য কাৰ্যালয়ত একক যোগদান কাৰ্যসূচী সম্পন্ন কৰা হয়। এই কাৰ্যসূচীতে দলটোত যোগদান কৰে জ্যেষ্ঠ অধিবক্তা কমল নাৰায়ণ চৌধুৰী, অৱসৰপ্ৰাপ্ত আমোলা বিষয়া পাটৰ আৰু লগতে অগপ নেত্ৰী মীনা শইকীয়া।